নমস্কাৰ স্বাগতম জনাইছোঁ স্মাৰ্ট গাৰ্ণ ইউটিউব চেনেলটোলৈ এই চেনেলটিৰ জৰিয়তে আপোনালোকৰ চাকৰি সম্পৰ্কীয় লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহি আছোঁ আজি আপোনালোকৰ বাবে খুব ভাল খবৰ এটি লৈ আহিছোঁ মিনিষ্ট্ৰি অফ ডিফেন্সৰ ফালৰ পৰা ফ'ৰ ফিফটি এইটটা প'ষ্ট ওলাইছে কি প'ষ্ট ওলাইছে কেনেকৈ আবেদন কৰিব লাগিব কেতিয়া লাষ্ট ডে'ট সকলোখিনি কথা এই ভিডিঅ'ৰ জৰিয়তে জনাম আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৰে সকলোৱে লাভৱান্বিত হ'ব পাৰে চাব দেই এডভাৰটাইজমেণ্টটো ওলাইছে মিনিষ্ট্ৰি অফ ডিফেন্সৰ তৰফৰ পৰা এডভাৰটাইজমেণ্ট ন'টিছ নাম্বাৰ ওৱান ফৰ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি ওৱান আপোনালোকে এই এডভাৰটাইজটো অফিচিয়েল ৱেবছাইটতো দেখা পাব সকলোখিনি তথ্য মই জনাম আপোনালোকক চাব দেই এটা কথা অফলাইন কিন্তু আবেদন কৰিব লাগিব অনলাইন নহয় আৰু অৰ্ডিনাৰী প'ষ্ট বা ৰেজিষ্টাৰ প'ষ্ট বা স্পীড প'ষ্টৰ জৰিয়তে আপোনালোকে আবেদন কৰিব লাগিব প্রথমতে কি কি পোস্ট ওলাইছে চাব মানে গোটে কি কত কি খালি আছে ডিটেলস নক্সম্যান ট্রেডসম্যান দেখি নয় এই ট্রেডসমেন্ট এই আপনার আনরিজার্ভর কারণে ইমা ওয়ান থার্টি ফোর ও বিসির কারণে এইটী নাইন এস সির কারণে ফর্টি নাইন এস টি কারণে টুয়েন্টি ফাইভ ই ডব্লিউ এসর কারণে থার্টি থ্রি টোটেল থ্রি থার্টি আর বাকি ইপিনে ই এস এম আছে বা পি এইচ আছে এম পি আছে এনেকা বহুত আছে গতিকে আপোনালোকে এই যিখিনি মানে ভাগ বতৰা এইখিনি আপোনালোকে ধুনীয়াকৈ পচ কৰি ধুনীয়াকৈ চাই ল'ব পাৰিব লেভেল ওৱান লেভেল ওৱান লেভেল অফ পে' আৰু লগতে ওঠৰ হাজাৰ টকাৰ পৰা ছাপন্ন হাজাৰ নশ টকালৈ যিটো চেলাৰী আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন দহ টেন্থ পাছ কৰা হ'লেই হৈ যাব জে অ' এ এইটো আপোনাৰ এল ডি চি গতিকে ইয়াতে প'ষ্ট আপোনাৰ বহুকেইটাই আছে ট'টেল প'ষ্ট টুৱেণ্টি বুলি দেখাইছে আৰু ঊনৈছ হাজাৰ নশ টকাৰ পৰা তেষষ্ঠি হাজাৰ দুশ টকালৈ টুৱেলভ পাছ কৰা হ'লেই হ'ব মেটেৰিয়েল এচিষ্টেণ্ট এইটো আপোনাৰ ঊনৈছ হাজাৰ দুশ টকাৰ পৰা বিৰান্নব্বৈ হাজাৰ তিনিশ টকালৈকে গ্ৰেজুৱেট অ'ৰ ইকুইভেলেণ্ট ইন এনি ডিচিপ্লিন ফ্ৰম এনি ৰেকগনাইজ ইউনিভাৰ্চিটি নাইবা ডিপ্ল'মা ইন মেটেৰিয়েল মেনেজমেণ্ট থকা হ'লেই হ'ব তাৰপিছত চাব এম টি এছ ওঠৰ হাজাৰ টকাৰ পৰা ছাপন্ন হাজাৰ নশ টকালৈ টেন্থ পাছ কৰিলেই হ'ব ফায়াৰমেন ঊনৈছ হাজাৰ টকাৰ ঊনৈছ হাজাৰ নশ টকাৰ পৰা তেষষ্ঠি হাজাৰ দুশ টকালৈ টেন পাছ কৰা হ'লেই হ'ব তাৰপিছত এইটো হ'ল ট্ৰেছমেন মেথ এইটো হ'ল আপোনাৰ ওঠৰ হাজাৰ টকাৰ পৰা ফিফটি ছিক্স থাউজেণ্ড নাইন হাণ্ড্ৰেড টেন পাছ কৰি হ'লেই টেন পাছ কৰা হ'লেই হ'ব আপোনাৰ একচুৱেলি ভেকেঞ্চি সকলোৰে বাবে আছে আপোনাৰ এক্স চাৰ্ভিচমেনৰ বাবেও আছে ফিজিকেলি চেলেঞ্জ কেণ্ডিডেটৰ বাবেও আছে সকলোৰে বাবে আছে আৰু এটা কথা উল্লেখ কৰিছে যে ন' ফিজিকেল টেষ্ট উইল বি কণ্ডাক্টেড ফৰ অ' এইচ এণ্ড ভি এইচ কেণ্ডিডেট যিখিনি ফিজিকেলি চেলেঞ্জৰ অ' এইচ আৰু ভি এইচ আছে তেওঁলোকৰ বাবে কোনো ধৰণৰ ফিজিকেল টেষ্ট অনু গ্ৰহণ কৰা নহ'ব এজৰ কথাটো কওঁ এজ কেলকুলেশ্যন উইল বি এজ অন লাষ্ট ডেট প্ৰেছক্ৰাইবড ফৰ ৰিচিপ্ট অফ এপ্লিকেশ্যন ইন অ'পেন এডভাৰটাইজমেণ্ট হুইটছ উইল বি কনচিডাৰ্ড এজ টুৱেণ্টি ওৱান ডেইজ টুৱেণ্টি এইট ডেইজ ইন কেছ অফ কেণ্ডিডেট অফ আন্দামান এণ্ড নিকোবৰ দ্বীপপুঞ্জা এণ্ড লাক্সাদ্বীপ ফ্ৰম দ্য লাষ্ট ডে' অফ পাব্লিকেশ্যন অফ এডভাৰটাইজমেণ্ট ইন এমপ্লয়মেণ্ট নিউজ এক্সাম্পল ইমান গতিকে একচুৱেলি তেওঁলোকে কৈছে আপোনালোকে ইয়াত ধুনীয়াকৈ এই এমপ্লয়মেণ্ট নিউজ যদি নিউজ পেপাৰখন আছে তাত চাই ল'ব পাৰে বা মই ইয়াতে ধুনীয়াকৈ দিছোঁৱেই আপোনালোকে তাত এজটো কেলকুলেশ্যন ধুনীয়াকৈ কৰি ল'ব পাৰিব ইয়াতে ধুনীয়াকৈ চাই আৰু সবিশেষ তথ্যৰ বাবে আপোনালোকে চাব পাৰে অফিচিয়েল ৱেবছাইটবিলাক ডাব্লিউ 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 ডট ইণ্ডিয়ান আৰ্মি ডট এন আই চি ডট ইন আৰু ডাব্লিউ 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 ডট এন চি এছ ডট গভ ডট ইন ইণ্ডিয়ান আৰ্মি ডট এন আই চি ডট ইন বা এন চি এছ ডট গভ ডট ইন ইয়াতে সবিশেষ তথ্য আপোনালোকে পাই যাব আৰু অলপ কি আছে চাওঁ তলৰ পিনে চাওক সেইকেইটা একেই পষ্ট একচুৱেলি ভাগ বতৰাবিলাক কৰি দিছে আৰু চাই ল'ব ইয়াৰ পিছত আপোনালোকক জনাওঁ জনাওঁ তলৰ ফালে গৈ আছোঁ আপোনালোকক একচুৱেলি মই দেখাই গৈ আছোঁ আপোনালোকে পজ কৰি পজ কৰি চাব পাৰিব ক'ত কিমান লাগিব মানে ফিজিকেল ষ্টেণ্ডাৰ্ডৰ কথা কৈছে দৌৰা কিমান লাগিব বা আপোনাৰ কিমান সময়ত দৌৰিব লাগিব এই গোটেইখিনি ইয়াতে আছে এইখিনিয়ে পষ্ট কৰি চাই ল'ব পাৰে তাৰপিছত আৰু কিবা ইম্পৰ্টেণ্ট যদি আছে মই জনাম এপ্লাই কৰিবলৈ হ'লে আপোনালোকে যি ওপৰত ধৰক এটা খামত পঠাব নহয় ভিতৰত এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ টেচমেণ্ট এনেধৰণে লিখি দিব ওপৰত মানে আৰু এড্ৰেছটোতো থাকিবই আৰু আপুনি কেনেকৈ আবেদন কৰিব ধৰক এপ্লিকেশ্যন ফৰ্মেটটো কি এয়াৰ তলতে এপ্লিকেশ্যন ফৰ্মেটটো আছে আচলতে আপোনালোকে সেই ৱেবছাইটত গ'লে মই ৱেবছাইটকেইটা ক'লো ক'লোঁ যে ৱেবছাইটকেইটাত গ'লে আপোনালোকে ধুনীয়াকৈ সেই এপ্লিকেশ্যন ফৰ্মেটটো পাই যাব আৰু ভিতৰত কি কি ডকুমেণ্টছ সোমাই দিব লাগিব ধৰক ভিতৰত আচলতে পঁচিছ টকাৰ পষ্ট ষ্টাম্প এটাটো ভৰাই দিব লাগিব মানে এখন খামত পঁচিছ টকাৰ পচেছ ষ্টাম্প লগাই দিব লগতে বাৰ্থ চাৰ্টিফিকেট মেডিকেল ফিটনেছ চাৰ্টিফিকেট কাষ্ট প্ৰুফ চাৰ্টিফিকেট যিখিনি যিখিনি আছে সেইখানে এক্স সার্ভিসমেন্ডর যদি কিবা আছে বা আপোনাৰ যদি চি বা কিবা এনেকুৱা আছে সকলোখিনি আপোনালোকে বা আপুনি যদি ফিজিক্যালি চেলেঞ্জ এমপ্লয়মেন্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন গোটেইখিনি আপুনি ভৰাই দিব ভিতৰত আৰু এইখিন আছিলে খুব গোটেই যদি পঢ়িব লাগে বহুত দীঘল হৈ যাব এক্সুয়ালি আৰু এটা বস্তু মনত ৰাখিব দেই আপোনালোকৰ যদি কিবা চাৰ্টিফিকেট আছে এক্সট্ৰা ইণ্টাৰনেশ্যনেল নেশ্যনেল ইণ্টাৰ ইউনিভাৰ্চিটি টুৰ্ণামেণ্ট এনেকুৱা ধৰণৰ কিবাকিবি সেইবিলাক কিন্তু আপোনালোকৰ সহায়ক হ'ব গতিকে সেইবিলাকক গাঁঠি দিবলৈ নাপাহৰিব এইখন হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ক'লৈকে পঠাব লাগিব টু দ্য কমাণ্ডেণ্ট ফৰ্টি ওৱান ফিল্ড এমুনিশ্যন ডিপথ পিন নাইন জিৰ' নাইন ছেভেন ফ'ৰ ওৱান চি অ' ফিফটি ছিক্স এ পি অ' এই এড্ৰেছত পঠাব লাগিব আৰু এইখন হৈছে এপ্লিকেশ্যন ফৰ্মেট আপোনালোকে সেই ৱেবছাইটকেইটা যে মই ক'লোঁ তাতে ধুনীয়াকৈ পাই যাব আৰু এইখন ধুনীয়াকৈ ফিল আপ কৰিব লাগিব এক্সোৱেলি এডভাৰ্টাইজমেণ্টটো বৰ দীঘল গম পাইছেনে আপোনালোকে এডভাৰটাইজমেণ্টটো এনেকৈ চোৱাতকৈ ধুনীয়াকৈ ৱেবছাইটত গৈ যদি ডাউনলোড কৰি লয় তেনেহ'লে কামত আহিব মই ৱেবচাইটকেইটা লাগিলে আপোনালোকক ডেছক্ৰিপশ্যনত লিংকত দিম যদি ধৰক উইক ইউকনমিকেলি উইকাৰ চেকশ্যন হয় বা স্পৰ্টছ পাৰ্চন হয় এইবিলাক ফিল আপ কৰিব লাগিব কিন্তু আপুনি আৰু এইখন হ'ল কল লেটাৰৰ ফৰ্মেট মানে ডিটেইলছ আছে ইয়াতে আৰু আপোনালোকে মনত ৰাখিব লাষ্ট ডেটটো মই চাই লৈছিলোঁ দেই কিন্তু মই এতিয়া লাষ্ট ডেটটো দেখা নাই কিন্তু লাষ্ট ডেটটো মনত ৰাখিব আগষ্টৰ ছয় তাৰিখ আগষ্টৰ ছয় তাৰিখ লাষ্ট ডেট মই ধৰক এতিয়া দেখা নাই গতিকে মই আপোনাক ক'ব অলপ দিগদাৰ হৈছে বহুত দীঘল যিহেতু আগষ্টৰ ছয় তাৰিখ হৈছে লাষ্ট ডে'ট গতিকে আপোনালোকে বহুকেইটা প'ষ্ট আছে নিশ্চয় গমেই পালে আগষ্ট ছয় তাৰিখৰ আগত আপোনালোকে আবেদন কৰি দিয়ক ধন্যবাদ